Hello friends, welcome to our channel. Abnok khol kami pragjyotish channel loi swagatam janaisu. Aji ami B.ed entrance or bikhoye kichu kotha discuss korim. Jehetu entrance or application to apply date itimoddhe arambho hoise. Kichuman chhatra chhatri bisayasle apnokor je ketia pa start hobo. Itimoddhe apnokor jehetu start hoye goise ami notification dia okoman deriye hoise. Aji ei video tor ami notification tor bikhoye kichu kotha discuss korim. Apnoke bisay thaka kichuman question or answer eta apnoke nishchoyke pabo. Ahok aji video tor ami start korum. Pon pota mai notification to apnko nishchoy dekha paise 2021 notification hoy dibrugarh biswabidyalay id mathe apnko ei notification to tenka release korise tenke koise je 19 tarikh oha mahor apnko 19 tarikhe sunday hobo he dina apnko B.ed entrance to test tenke lobo a tar karone tenke eligibility criteria baki agor je lak entrance asile thik tenedore dise je 50% marks apnko aggregate thakibo lagibo bachelor degree ba master degree right baki tar upore aro ketaman criteria ase eita apnko sabo paribo jodi apnko ei lak eligibility ase tita আপোনকে নিশ্চয়কে এপ্লাই কৰিব পাৰিব তাৰপৰি আপোনাক কৈছে নেক্সট যে এটো আমাক কমন এন্ট্ৰেন্স টেষ্ট সকলো জিবলা আপোনাক ডিব্ৰুগড় ইউনিভাৰ্সিটি আণ্ডাৰত জিবলা কলেজ আছে সকলোৰ কাৰণে এটা কমন এন্ট্ৰেন্স হ'ব সো আপোনাক এই এন্ট্ৰেন্স টোতে আপোনাক নিশ্চয়কে বহিব লাগিব ৰিজাৰ্ভেশ্যন দিছে এসসি কাৰণে 7% আছে এসটি কাৰণে 10% এসটি হিলছৰ কাৰণে 5% ওবিসি কাৰণে 15% ডিফৰেন্টলি এবলছ আপোনাক ষ্টুডেন্ট থাকিলে তেওঁৰ কাৰণে 3% আছে আৰু আপোনাক ইডব্লিউএছৰ কোটা এটা আছে এটো আপোনাক 10% ঠিক আছে এটো আপোনাক ইম্পৰটেন্ট হয় নতুন কাই হৈছে ইডব্লিউএছ কোটা তাত আপোনাক 10% এভেলেবল থাকিব যিখিনি ইডব্লিউএছ কেটাগৰিত পৰে নেক্সট আপোনাকৰ আছে ৰিলাক্সেশ্যন ৰিলাক্সেশ্যন আছে 5% আপোনাকৰ ৰিলাক্সেশ্যন দিব মার্কছত যিসকল আপোনাৰ এসটি এসসি ওবিসি এমওবিসি বা পিডব্লিউডি কেটাগৰিৰ হয় তেওঁলোকৰ কাৰণে 5% মার্কছৰ ৰিলাক্সেশ্যন থাকিব অৰ্থাৎ 45% পালেও তেওঁলোকে দিব পাৰিব এন্ট্ৰেন্সটো নেক্সট আপোনাকৰ এপ্লিকেশ্যন প্ৰসিডিউৰটো হৈছে আপোনাকৰ টেষ্ট এক্সপা যেটো আপোনাক ইতিমধ্যে ষ্টাৰ্ট হৈ গৈছে সো আপোনাক যাব লাগিব ডিব্ৰুগড় ইউনিভাৰ্সিটি যোনটো অফিচিয়েল ৱেবছাইট হয় dibrugarh.ac.in তাত যাব লাগিব তাত গৈ পেলাই আপোনাকৰ নিশ্চয়কৈ তাত নটিফিকেশ্যন দেখা পাব তাতে আপোনাক টেষ্ট তাৰিখৰ পৰা আপোনাক অহা মাহৰ 5 তাৰিখলৈকে আপোনাক এপ্লাই কৰিব পাৰিব অহা মাহৰ 5 তাৰিখ লাষ্ট ডেট হয় সো লাষ্ট ডেটৰ আগতে আপোনাক নিশ্চয়কৈ এপ্লাই কৰি ৰাখক আৰু মন কৰিব ইয়াতে আপোনাকৰ এপ্লিকেশ্যন ফিজ হিচাপে 700 rupees আছে 700 rupees দিব লাগিব তেতিয়া আপোনাক এপ্লিকেশ্যনখন কমপ্লিট হ'ব ঠিক আছে নেক্সট আপোনাক আহিলে যে এটা কথা মন কৰিব ইম্পৰ্টেণ্ট নোট হিচাপে তেওঁলোকে লিখিছে যে যিসকলে এপ্লাই কৰিছে তেওঁলোকে কিছুমানে আপোনালোকৰ আগতে ফ্ৰড কৰা দেখা পোৱা যায় যে তেওঁলোকৰ 50% নাথাকিলেও তেওঁলোকে এপ্লাই কৰি দিয়ে বা তেওঁলোকে এলিজিবিলিটি যিবিলাক ক্ৰাইটেৰিয়া দিছে ক্ৰাইটেৰিয়াবিলাক ফুলফিল নকৰাকৈ এপ্লাই কৰি দিয়ে চ' যিহেতু ইউনিভাৰ্চিটিয়ে কৈ দিছে যে তেওঁলোকে এপ্লিকেশ্যন কৰাৰ সময়ত তেওঁলোকে কোনো ধৰণৰ ভেৰিফাই নকৰে বা এডমিশ্যনৰ সময়তো তেওঁলোকে ভেৰিফাই নকৰে কিন্তু যিসকলে এণ্ট্ৰেন্স ক্লিয়াৰ কৰি যাব আৰু যদি তেওঁলোকৰ যে এলিজিবিলিটি ক্ৰাইটেৰিয়া নাছিলে তেতিয়াহ'লে পাছত আপোনালোকৰ তেওঁলোকৰ যেতিয়া ফৰ্ম ফিল আপ বেলেগ যে আপোনালোকৰ টিচাৰক হ'বৰ কাৰণে যিখিনি কোৱালিফিকেশ্যন বিচাৰিব সেই সময়ত যদি এইবিলাক ধৰা পৰে তেতিয়াহ'লে আপোনালোকৰ নিজৰে অসুবিধা হ'ব চ' আপোনালোকৰ পাৰফেক্টলি এলিজিবল হ'লেহে ইয়াত এপ্লাই কৰিবলৈ চেষ্টা কৰিব নেক্সট মানে ফ্ৰড কৰি পেলাই আপোনালোকে কৰিবলৈ চেষ্টা নকৰিব নেক্সট আপোনালোকৰ চেণ্টাৰ কিছুমান দি থোৱা আছে কেইটামান চেণ্টাৰ আছে এই চেণ্টাৰকেইটাত আপোনালোকৰ হ'ব যিসকলৰ ঘৰৰ ওচৰত আপোনালোকৰ থাকিব তেওঁলোকে নিশ্চয়কৈ এই চেণ্টাৰবিলাক ৰাখিব তাৰোপৰি যদি এই চেণ্টাৰবিলাকত যিকোনো এটা চেণ্টাৰত বেছি ষ্টুডেণ্ট হৈ যায় তেতিয়াহ'লে বেলেগ ডিষ্ট্ৰিক্টতো হয়তো পঢ়িব পাৰে কিন্তু সাধাৰণতে আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টতে আপোনালোকে নিশ্চয়কৈ পঢ়িব এই চেণ্টাৰকেইটাৰ ভিতৰত যিকোনো এটা চেণ্টাৰ আপোনালোকে চিলেক্ট কৰিব পাৰিব নেক্সট আপোনালোকৰ ক'ভিড প্ৰট'কল নিশ্চয়কৈ থাকিব এবাৰ ক'ভিড প্ৰট'কল মানি পেলাই আপোনালোকে এণ্ট্ৰেন্স দিব লাগিব আপলোড কৰিবৰ সময়ত আপোনালোকৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ আৰু ছিগনেচাৰ এই দুটা বস্তু লাগিব এটা বস্তু ইম্পৰ্টেণ্ট হয় এটা এপ্লাই কৰিবৰ সময়ত আপোনালোকৰ লাগিব নেক্সট আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ইতিমধ্যে আপোনালোকৰ 13 তাৰিখে ষ্টাৰ্ট হৈছে আৰু 5 তাৰিখলৈকে হ'ব এণ্ট্ৰেন্সটো আপোনালোকৰ 19 তাৰিখে পাতিব অহা মাহৰ আৰু তাৰ ৰিজাল্ট দিব অহা মাহৰ 30 তাৰিখে এইকেইটা আপোনালোকৰ ইম্পৰ্টেণ্ট কথা হয় চ' আপোনালোকে যিসকলে প্ৰিপেয়াৰ কৰি আছিলে বা যিসকলে এণ্ট্ৰেন্সটো দিম বুলি ভাবি আছিলে তেওঁলোকে নিশ্চয়কৈ এই ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব যোৱাকালিৰ পৰা ষ্টাৰ্ট হৈছে আৰু 5 তাৰিখলৈকে আছে আপোনালোকে নিশ্চয়কৈ এপ্লাই কৰক আৰু ইয়াত আপোনালোকে প্ৰথমতে যাব dibrugarh.ac.in এই ৱেবছাইটত গৈ পেলাই আপোনালোকে এই ইয়াত যোনটো নিশ্চয় দেখা পাইছে এই ৰেড লাইটত লাইনটো ইয়াতে আপোনালোকে প্ৰেছ কৰিলে বাকী যিখিনি আছে সেইখিনি ওলাব তাত আপোনালোকৰ নেক্সট এখন এইটো শ্লাইড আহিব ইয়াত আপোনালোকৰ ক্লিক হেয়াৰ টু এপ্লাই অনলাইন ইয়াত আপোনালোকে প্ৰেছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰোপৰি আমাৰ এটা ৱেবছাইট আমি ক্ৰিয়েট কৰি আছোঁ কমপ্লিট হোৱা নাই কিন্তু তাতেও আপোনালোকে গৈ পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰ থ্ৰুৱেদিও সেইটো হৈছে প্ৰাগজ্যোতিষ জব .com ঠিক আছে
pragjyotishjob.com ত গৈ পলে আপোনাক এপ্লাই কৰিব পৰিব তাতো আমি ডাইৰেক্ট লিংক দি থম তাৰ পৰা আপোনাক ডাইৰেক্ট গৈ পলে এপ্লাই কৰিব পৰিব ইয়াৰ ওপৰি ইয়াত কিছমান আপোনাকৰ কোৱেশ্চন পেপাৰ আমি আপলোড কৰিবলে চেষ্টা কৰি আছো তাতো আপোনাক চাও পৰিব এই ওয়েবসাইটত গৈ পলে যেহেতু এই ওয়েবসাইটটো অলৰেডি আমি সেট আপ কৰি আছো কিন্তু ইডলকে গুগলত ডাইৰেক্ট আপোনাক নাপাবো পাৰে সো আপোনাক এই যেটি লিংকটো মাৰে pragjyotishjob.com বুলি তেতিয়া আপোনাক নিশ্চয়কৈ ওয়েবসাইটটো দেখা পাব আৰু তাত গৈ পলে আপোনাক তাৰ পৰা এপ্লাই কৰিব পাৰিব আৰু যদি কিবা কোৱেশ্চন থাকে তেতিয়াহ'লে তাতো আপোনালোকে কমেণ্ট কৰিব পাৰিব আমি ৱেবছাইটত কিছুমান বস্তু আপলোড কৰি আছোঁ ইয়াৰ পৰা আপোনালোকে নিশ্চয়কৈ লাভান্বিত হ'ব পাৰিব ধন্যবাদ আজিৰ ভিডিঅ'ত এইখিনি কথা ডিছকাছ কৰিলোঁ আৰু যদি কিবা কোৱেশ্যন থাকে নিশ্চয়কৈ আমাক দিব পাৰিব আমি আগন্তুক সময়ত ইয়াৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম ধন্যবাদ